মই আন এটা বাসগৃহত এই মুহূৰ্তত উপস্থিত আছোঁ আৰু দেখা গৈছে যে উচ্ছেদৰ পিছত তেওঁলোকে নিজৰ ঘৰখন হেৰুৱাইছে আৰু তাৰপিছত বিভিন্ন ঘৰত ছাত্ৰ ছাত্ৰীসকল আছে, কণমানি শিশুহঁত আছে, তেওঁলোকে স্কুলত পঢ়ি আছে আৰু যিহেতু নৱেম্বৰ মাহৰ শেষ এই মুহূৰ্তত বছৰেকীয়া পৰীক্ষা অনুষ্ঠিত হয় প্ৰতিখন বিদ্যালয়ত আৰু সেয়েহে এই শিশুটিলৈ চাওক, তেওঁ এই মুহূৰ্তত কিতাপ পঢ়ি আছে কাৰণ কাইলৈ তাৰ পৰীক্ষা। কিদৰে এক পৰিস্থিতিত মুকলি আকাশৰ তলত এই কিশোৰ এই শিশুহঁতে ছাত্ৰ ছাত্ৰীসকলে এনেধৰণে পঢ়িবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে, মই তেওঁলোকৰ লগত কথা পাতিব চেষ্টা কৰিম। ভাইটি পঢ়ি আছা? কি পঢ়িছা? মই এছামিজ পঢ়ি আছোঁ। গাই দিয়াচোন অলপ কবিতাটো। আমাৰ চিনাকি ফল আম কঁঠাল জাম, পেট ভৰাই খাম, আপেল কমলা আঙুৰ খাব আৰু খাবা খেজুৰ। হয়, এনেদৰে দেখা গৈছে যে কাইলৈ যিহেতু পৰীক্ষা আছে আৰু পৰীক্ষাৰ প্ৰাক মুহূৰ্তত মুকলি আকাশৰ তলত এনেধৰণে লেমৰ পোহৰত তেওঁলোকে কিতাপ পঢ়িবলগীয়া হৈছে। কোন ক্লাছত পঢ়ি আছা তুমি? ক্লাছ টু। ক্লাছ টু, আৰু কোন স্কুল? আল কাছিম একাডেমি পাব্লিক স্কুল। এতিয়া তোমালোকৰ ঘৰটো ভাঙি দিলে, ঘৰটো ভাঙি দিয়াৰ পিছত কেনেকৈ ইমান কষ্টত পঢ়িছা কোৱাচোন? মই কষ্টত পঢ়িছোঁ, ঘৰটো ভাঙি দিছে, পৰীক্ষা আছিল তেতিয়া মই পৰীক্ষাৰ টাইমত মই অকণমান পৰীক্ষা অকণ ঘৰ পৰিছে, সেইকাৰণে মই পৰা নাছিলোঁ। এতিয়া পঢ়িবলৈ দিগদাৰ হৈছে? অঁ। দেখা গৈছে যে এনেধৰণে এক পৰিৱেশত ইয়াৰ যিসকল ছাত্ৰ ছাত্ৰী আছে এই ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে পঢ়িবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। মই মাতৃ আছে এই ছাত্ৰগৰাকীৰ, মই তেওঁৰ ওচৰলৈ আহিছোঁ। বাইদেউ, ইতিমধ্যে আপোনালোকৰ ঘৰখন ভাঙি পেলাইছে, উচ্ছেদ কৰা হৈছে, তাৰপিছত এনেধৰণে আপোনাৰ ল'ৰাৰ এতিয়া পৰীক্ষা আছে বুলি কৈছে কাইলৈ, কি পৰিস্থিতি কেনেধৰণে আছে? সেয়া বৰ মানে দুখ হৈ লগা কথা, আজিও ভাঙি দিছে, কালিও ভাঙি দিছে, কালি পৰীক্ষা দিব পৰা যাব পৰা নাই, আজিও নোৱাৰিলে পৰীক্ষা দিব পৰা, আৰু এতিয়া চব বস্তু বেহনি চব পেলাই দিছে, ঘৰ চৰ ভাঙি পৰীক্ষা দিব যোৱা সময়তে আহি পাইছে, আহি চব বস্তু চব পেলাই দিছে, ইউনিফৰ্ম চব চব মানে নষ্ট হৈ গৈছে, পৰীক্ষা দিব পৰা যাব পৰা নাই, খাব পৰা নাই, এই ঠাণ্ডাত কঁপি আছে, বাহিৰত থাকিবলগীয়া হৈছে, বৰ দুখৰ কষ্ট হৈছে দে আমাৰ। আৰু আপোনালোকে কি খাই আছে এইকেইদিন? এইদিন মানে খাব পৰা নাই, বেলেগে কেতিয়াবা অলপ ভাত দেই সেই খাওঁ, আৰু একো খাব পৰা নাই, আৰু ৰান্ধিব পৰা নাই, একো নাই, চব পেলাই দিছে, বস্তু বাহিনী চব চাউল তাল চব পেলাই দিছে, এইবিলাক জংঘলত পেলাইছে, মোৰ বস্তু আছিল বহুত ভাঙি ছিঙি পেলাই দিছে চব বস্তু। এতিয়া কেনেধৰণে থাকিব আপোনালোকে? এতিয়া আৰু বাহিৰতে কটাবলগীয়া হৈছে, আৰু কেনেকৈ থাকিম আৰু। এইদৰে দেখা গৈছে যে প্ৰতিটো পৰিয়ালৰ আচলতে এখন চিনাকি ছবি হৈ পৰিছে, কিয়নো উচ্ছেদ কৰাৰ পিছত এই পৰিয়ালসকলে নিশা খুব কষ্টৰে পাৰ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু যিহেতু প্ৰথম দিনাৰ যিদিনাখন উচ্ছেদ চলিছিল, উচ্ছেদ চলাৰ পিছত নিশাৰ ভাগত এজাক বৰষুণ আহিছিল আৰু বৰষুণজাকত তেওঁলোকে মুকলি আকাশৰ তলত বৰষুণৰ লগত সহবাস কৰিবলগীয়া হৈছিল আৰু প্ৰতিটো পৰিয়ালৰ আমচাঙৰ প্ৰতিটো পৰিয়ালৰ এতিয়া প্ৰতিখন ঘৰতেই এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। আপেল কমলা আঙুৰ খেজুৰ আমি কেনেকৈ থাকিম, এতিয়া ঘৰে নাই, এনেকৈ আমি কিবা এটা পাৰি খালে থাকিব লাগিব আৰু, উপায়টো নাই, এছো আৰু আৰু মই আৰু সেই দেউতাক। তেওঁ ক'ত গ'ল এতিয়া? ক'ৰবাত গৈছে, এতিয়া কাৰোবাৰতো ভাত লাগিব, কামৰ অলপ পইচা পাব তাকে আনিব গৈছে ক'ৰবাত, সেই হাজিৰা কৰি পেলাই সেইখিনি কৰে হেৰি কৰিছিলোঁ, পিছত উপায়টো নাই, কি কৰিম আৰু। কিবা বস্তু বাচি থাকিল নে আজি? একো বস্তুই নাই, একো বস্তুই বাচা নাই এতিয়ালৈকে, একো খোৱা নাই। এই চোৱাটো ইমান কান্দিছে তথাপিও তেওঁলোকে ফিৰি চোৱা নাই, জানে আমি নদী ভাঙা মানুহ, নদী মাটিয়ে নাই আমাৰ, এনেকুৱা। কেতিয়া আহিছিলে আপোনালোকে ইয়ালৈ? এই চোৱাটো ইয়াতে জন্ম, চাক এই বৰ্তমান 17 বছৰ চলি আছে। তাই কিহত পঢ়ি আছে?
তুমি কিহত পঢ়ি আছা? মই মেট্রিক পরীক্ষা দিম। এবাৰ মেট্রিক পরীক্ষা দিবা? অঁ। আৰু আজি আপোনালোকে কেনেধৰণে থাকিব? আমি কি তোমালোকৰ দেখিছে কেনেকে থাকিম? সব বস্তু ভাঙি সব বস্তু ভাঙি হাতী এনে সব বস্তু ভাঙি থৈ গৈছে, কেনেকে থাকিম? উপায়টো নাই, এই মাটিতে কিবা মাটি চাৰি থাকিব লাগিব, এতিয়া ঘৰে নাই থাকিব, কেনেকৈ থাকিম? আজি যদি বৰষুণ আহে ৰাতি? এতিয়া বৰষুণ আহিলেও, কালিও বৰষুণ আহিছিল, বৰষুণ আহিলেও এতিয়া গুৱাহাটী টাউনত কোনো এসাঁজ ভাত নিদিয়ে, কোনো অকণমান জাগা নিদিয়ে, দিব জানো নিদিয়ে, সেনে পাহাৰে ভৈয়ামে আমি কিবা থাকিছিলোঁ, কিন্তু তাকো ভাঙি থৈ গুচি গ'ল। এতিয়া কালিলৈ কিবা ক'ৰবাত হেৰি কৰিব লাগিব, সেনেকুৱা আৰু, এতিয়া উপায়টো নাই। তুমি মেট্ৰিক দিবা এবাৰ, পঢ়া শুনাৰ কিতাপ ফলিবিলাক কি হ'ল? কিতাপ ফলিবিলাক চব পেলাই দিছে, তাৰপিছত ৰাতিপুৱাৰ পৰা একো খোৱাই নাই, আৰু ইমান ইমান খোৱাৰ পিছততো ঘৰটো গোটা পূৰা ভাঙি দিছে, বিচনা চানা চব ভাঙি দিছে, থাকিব দিয়া নাই, কৈছে জুই লগাই দিম বুলি কৈছে, কিতাপ চিতাপ চব পেলাই দিছে। জুই লগাই দিম বুলি কোনে কৈছে? থাকিম ক'ত, ৰাতি বৰষুণ দিলে সেইটোৱে, আৰু বিচনাও নাই থাকিবলৈ। কি আপীল কি কৰিবা সৰ্বা চৰকাৰখন, কি বুলি ক'বা চৰকাৰক? চৰকাৰক এয়ে ক'ম যে এই এটা অনুৰোধ যে আমি নদী ভঙা মানুহ, সেইকাৰণে পাহাৰত আহিছিলোঁ থাকিবৰ কাৰণে, নহ'লেতো আমি নাহিলোঁ হয়, সেইকাৰণে আহিছোঁ। কিবা যেন এটা চৰকাৰখনক ভোট দিয়া হৈছিল, জয়যুক্ত কৰা হৈছিল যে কিবা এটা আশা দিয়ে বা কিবা এটা নিৰাপত্তা দিয়ে, কিন্তু এটা নিৰাপত্তা নাই। এয়া আশা কৰোঁ যে বিজেপি চৰকাৰখনক যে কিবা এটা নিৰাপত্তা দিয়ক। তুমিয়ে নহয়, ইয়াত তোমাৰ নিচিনা বহুত ছাত্ৰ ছাত্ৰী ইয়াত আছে, প্ৰত্যেকৰ ঘৰে এনেধৰণে ভাঙি পেলোৱা হৈছে। কণ কণ ছাত্ৰ ছাত্ৰীৰ বছৰীয়া পৰীক্ষা, তেওঁলোকৰ বহি, তেওঁলোকৰ কিতাপ, তেওঁলোকৰ চকীখন, তেওঁলোকৰ পঢ়া টেবুলখন ভাঙি পেলোৱা হৈছে। গতিকে এই পৰিৱেশৰ মাজত তুমি কি অনুৰোধ জনাবা এগৰাকী ছাত্ৰী হিচাপে চৰকাৰক? এয়াই অনুৰোধ জনাম যে সৰু সৰু ল'ৰা ছোৱালীবিলাকে আজি পৰীক্ষা দিব ওলাই গৈছে, কিন্তু পৰীক্ষা দিব পৰা নাই, কাপোৰ পিন্ধিছে, কাপোৰ খুলিব লগা হৈ গৈছে। এটা ল'ৰা পৰীক্ষা দিব ওলাইছে, তাৰ দেউতাকক মাৰিছে কাৰণে সি পৰীক্ষা দিবই নগ'লে। পৰীক্ষা দিব এটাই অনুৰোধ যে ছাত্ৰ ছাত্ৰীবিলাকৰ ভৱিষ্যত আছে, এই বছৰীয়া পৰীক্ষাৰ টাইমত ঘৰবিলাক ভাঙি দিছে, সেইকাৰণে এটাই অনুৰোধ যে ছাত্ৰ ছাত্ৰীবিলাকৰ ভৱিষ্যতৰ কথা ভাবি কেনে চৰকাৰে কিবা এটা নিৰাপত্তা লৈ যেন। এই আহ্বান এতিয়া আমচাঙৰ গৃহহাৰা হোৱা এগৰাকী ছাত্ৰীৰ। তেওঁ মেট্ৰিক পৰীক্ষা দিব আৰু মেট্ৰিক পৰীক্ষা দিয়াৰ এই প্ৰাক মুহূৰ্তত তেওঁ অন্যান্য ছাত্ৰ ছাত্ৰীসকলৰ ঘৰ উচন হোৱা দেখি সৰ্বা চৰকাৰলৈ অনুৰোধ জনাইছে যাতে চৰকাৰে কিবা এটা কৰি দিয়ক। এই 12:30 বজাত এইগৰাকী ছাত্ৰীৰ কাটৰ অনুৰোধ এতিয়া চৰকাৰখনে ৰাখে নে নাৰাখে, সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব। নিশা 1:00, আমি নয়ন, মই, ৰিদীপ আৰু ইব্ৰাহিম দা পাহাৰলৈ উঠি আহিছোঁ। এটা দুগৰাকীকৈ মহিলাক এই মুহূৰ্তত লগ পাইছোঁ পাহাৰৰ এই একা বেকা পথত। বাইদেউ, আপোনাৰ কোন হয় এওঁ আৰু ক'লৈ গৈছিলে ইমান ৰাতি আপুনি? মই তাৰমানে ইয়াত ভাত বনাব নোৱাৰোঁ, আমাৰ ঘৰ চৰ চববিলাক ভাঙি দিছে, থাকিবৰ জেগা নাই, ভাত ৰান্ধিবৰো কোনো সঁজুলি নাই, সেইকাৰণে আমি তলত গৈ বেলেগ এঘৰ মানুহৰ ঘৰত যাই তাৰপৰা ভাত আঞ্জা বনাই আনিছোঁ, আনি খাই ইয়াত থাকিম বুলি আশা কৰি আছোঁ। নাজানো আৰু কি কৰে দিনত। ঘৰটো ক'ত আছিল? বহুত ওপৰত নি ইয়াতে মোৰ ঘৰটো। তুমি কি আনিছা ইয়াত? কাপোৰ চাপোৰ আনিছোঁ টোপনি মাৰিবৰ কাৰণে। হয়, বহুত ৰাতি হৈছে এতিয়া। এটা বাজিছে। ক'ত টোপনি মাৰিবা তুমি? ভাঙাতে মাৰিম, ঘৰ ভাঙিছে তাতে মাৰিম। হয়, এই নিশা 1:00 গৈছে নয়ন আৰু মই। নয়ন, সঁচাকৈ বৰ দুখ লগা ছবি, এক দুখ লগা ছবি আমি দেখিবলৈ পাইছোঁ। যিহেতু উচ্ছেদ কৰাৰ পিছত এইসকল লোক মুকলি আকাশৰ তলত থাকিবলগীয়া হৈছে, তেওঁলোকে নিশা 1:00 এনেধৰণে এগৰাকী কণমানিয়ে নিজৰ খোৱাৰ বাবে তেওঁলোকে যোগাৰ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। ঘৰৰ পৰা ভাত আনিছে ইব্ৰাহিম দা, অন্য ঘৰৰ পৰা ভাত খুজি আনিব লগা হৈছে নিশা 1:00। সঁচাই এক নিৰ্মম কাহিনী। অসমীয়া মানুহ আজি অসমতে থাকিবলৈ থল নাই, আজি
পেটর ভাতমুঠির কারণে সৌ তললে গেছে, তলল সেই নিশা এক বজাত তললে তলরপা ভাত মুঠি আনি মানে কোনোবা লড়া ছোৱালীক তেওঁলোকে খুৱাব, এই থাকিবলৈ মানে শুবলৈ মানে বস্ত্র লৈ আহিছে। এই নিশা কুঁৱলি পৰিছে, আপোনালোকে দেখিছে কুঁৱলি পৰিছে। এই কুঁৱলির মাজত মানুহবিলাকে কেনেকৈ মানে জীবন অতিবাহিত করব এটো বৰ মানে চিন্তার বিষয়। একবার মই সরকারখনক অনুরোধ জানাইছো, আপোনালোকে এই মানুহবোৰক এবার লক্ষ্য কৰক, চাওক। হয়, এই মুহূর্তত ঘড়ি কাটায় 2 বাজিছে আর আমি উপস্থিত আছো আন এঘর লোকর ঘরত। আসলে ঘর বলে কলে ভুল কোয়া হব, আসলে কারোরে ঘর ইয়াত বাঁচি থকা নাই, যেহেতু উচ্ছেদ করার পিছত ঘর ভাঙি পেলা হয়েছে। মই এগারী মহিলার লগত উপস্থিত আছো। এই মহিলাগী নিজের আপন ঘরখন আজি ভাঙি পেলা হয়েছিল, প্রশাসনে ভাঙি পেলাইছিল যেহেতু উচ্ছেদ করেছিল, আর তারপিছতে সেই আপন ঘরখন ভঙা দেখি তেওঁলোকে বাধা দিবলৈ গৈছিল। আর তারপিছতে এইগারী মহিলাক পুরুষ পুলিশে বা বন বিভাগের লোকে খুব বেয়াকৈ মারিছিল আর হাতত আঘাতের চিহ্ন এই মুহূর্ত স্পষ্ট হয়ে আছে। মই দেখাবলৈ অনুরোধ জানাইছো, ভিডিও জার্নেলিস্ট ঋদীপে দেখাব আঘাতের চিহ্ন এই মুহূর্ত স্পষ্ট হয়ে আছিল। কি হয়েছিল আসলতে আজি দিনের ভাগত মই তেওঁৰ মুখে জানিবলৈ চেষ্টা করি। বাইদেউ, মই আপোনাৰ ওচৰলৈ আহিছো, আজি আপোনাৰ ঘৰখন ভাঙি পেলোৱা হল, কি হয়েছিল আর আপনার কিহৰ বাবে মারিবলগীয়া হল পুলিশে? মোর হাজবেন্ডক মারি আসিল কারণে মই আগবাড়ি গেলো, মতা পুলিশ গেলে মোক একেবারে বিয়াকে মারিছে। মই এটা মই মই মানুষটু না থাকলে মই এতে লড়া ছোড়ি কেন থাকিম? হেতে তারমানে যেনেকা মারিছে একেবারে গোটে গা সা ই হয়ে আছে, এগুলো তো দেখাব নি, হাতের পিঠিটু এটা ভরি সরিয়ে কাটি গেছে। হেতে লই যাই কেনে দিছে এটা মলম আর 2টা ট্যাবলেট দিছে, এই আর বিষ সিক একো কমা নাই মোর। তারমানে এটা লাহে লাহে বেশি হয়ে আছে, জ্বর উঠি আছে, সেয়ে আৰু। এতিয়া কি ক'ম আৰু, মোৰ ল'ৰাটোকো মাৰছে, মইতো এতিয়া পৰি গৈছিলোঁ বেউজ হৈ কেনে, সেনেকুৱা কৰি কেনে মাৰছে। আপোনাৰ ল'ৰাটোকো মাৰিছিল? ল'ৰাটোকো মাৰছে, এতিয়া চবে কৈ আছে মইতো বেউজ হৈ পৰি গৈছিলোঁ, এতিয়া কেনেকৈ মই সি কৰোঁ? মোৰ মানুহটোক লৈ যাই আছে, মই ভিজে ভিজে যাই আছোঁ, ইয়াতে মোক যাব নেদায় তাৰমানে। সিহঁতে লৈ যায় যদি ক'ৰবাত পেলাই দেয় তেতিয়া কি হ'ব? সিহঁতে তাৰমানে মোক যাবই নেদায় তাৰমানে। জোৰ জবৰদস্তি মই গেছোঁ তাও সিহঁতে টানি চানি আগত লৈ গেছে তাৰমানে, মোক মানুহটোৰ পাছত আছে মাৰি আছে ইয়াতে পিছফালে। এতিয়া আপোনাৰ মানুহজন আৰু আপোনাৰ ল'ৰাটো ক'ত আছে? এতিয়া মানুহজন আছে থানাত, ল'ৰাটো এতিয়া বেলেগৰ তাতে আছে, ময়ো বেলেগৰ তাতে আছোঁ এতিয়া, সেনেকৈ আছোঁ এতিয়া। ইয়াতেতো মই অকলে মাইকী মানুহটো থাকিব নোৱাৰোঁ নহয়, ঘৰ চৰ নাই। এতিয়া আপুনি খোৱা বোৱা ক'ত থাকিছে, কেনেকৈ কৰিছে? মই খোৱাই নাই, দিনটো খোৱাই নাই, কি করম? এটা অলপমান ভাত লৈছিলোঁ, মানুহটো তাতে আছে, ল'ৰাটোও ভাত চাত খাওয়ানে কান্দি আছে, এতিয়া মই আর ভাত যায় নাকি না যায় নহয় এনেকা করে। আর এনেধরনে আমি নিশা 2 বজাত আমচাং বনাঞ্চলের প্রতিটি প্রান্ত ঘুরবলে চেষ্টা করছো, আর আসাম টক্সর দর্শকলক আমি দেখাবলে চেষ্টা করছো যখন উচ্ছেদিত লোক আছে, এই উচ্ছেদিত লোকসকলে কিদরে বিনিদ্র রজনী কটাবলগিয়া পরিস্থিতি সৃষ্টি হয়েছে। আমি আরও দেখাম এই এনে ধরনের পরিস্থিতি বা বিভিন্ন পরিয়ালের দুঃখর বিননি আমি দেখাবলে চেষ্টা করিম, কিন্তু তার পূর্বে পুনের লব লাগিব এক চমু বিরতি।